বন্ধুসকল, আজি মই বনাব লৈছোঁ গাহৰি বইল। আজি বেলেগ বেলেগ ষ্টাইলত বনাম গাহৰি বইলটো। আৰু মই শুই আছিলোঁ, চকুকেইটা ফুলি আছে, কেঁচা তামোল অকণমান খালোঁ, ইমান কেহা। আৰু এতিয়া মই বাচন চাচনবোৰ চিজিল কৰি লওঁ। আগত ইয়াৰ গাহৰি মাংস মই বইল কৰি দিছোঁ। আপুনি ইয়াত তাৰমানে দিনৰ মই চব্জি বনোৱা আছিলে, তাৰ চব্জি কাঁহীখন তেওঁ খালি ল'লোঁ। সেইখিনি তিল লাগি আছে যে তিলেদি মাছ বনাইছিলোঁ। একো নাই বাৰু, এইখিনি বইল হোৱাৰ পিছত এইখিনি পানীখিনি পেলামেই, এইখিনি বইল কৰি লওঁ। বাক দিয়া, বাকীখিনি যা যোগাৰ কৰি লওঁ ন। এইখিনি মাংসখিনি উতলি গ'ল ধুনীয়াকৈ। এতিয়া মই এইখিনি পানী পেলাই দিম, পেলাই নতুন পানী দিম ধুই পিনে। আকৌ এতিয়া মাংসখিনি ধুই ল'লোঁ মই, আৰু ইয়াতে পানী দিছোঁ। এইখিনি উতলিবলৈ দিম এতিয়া ধুনীয়াকৈ। পানী উতলি আছে, ইয়াত দি দিম মই এতিয়া পিঁয়াজ। পিঁয়াজ এটা কাটি লৈছিলোঁ মই, দিলোঁ। আৰু এয়া আদা নহৰু ইয়াত দি দিলোঁ। আৰু লগতে দি দিম মই নিমখ আন্দাজমতে, আৰু হালধি। হালধি আপোনালোকে দিবও পাৰে নিদিবও পাৰে, মই হালধিটো দি দিছোঁ অকণ বছৰ গ'ল। আৰু ইয়াত একো নিদিওঁ এতিয়া, অকণ উতলিবলৈ দিলোঁ। আৰু ইয়াত দি দিম মই এতিয়া আলু আৰু বিলাহী। বিলাহী মই ডাঙৰ চাই আপোনাৰ এটা দিছোঁ। আৰু লাইশাক, লাইশাক মই দুমুঠি আনিছিলোঁ আজি, কিন্তু তাৰে তিনিটা পুলিৰ মাত্ৰ হেৰি দি দিছোঁ আৰু পাতকেইখিলামান। এয়া আলু আৰু বিলাহী দি দিলোঁ। এতিয়া এইখিনি উতলিব দিম, ধুনীয়াকৈ সিজিবলৈ দিম। আৰু ইয়াত এতিয়া দি দিম মই আপোনাৰ জলকীয়া দুটা, কেঁচা জলকীয়া ভাঙি দিম। ইয়াত ইয়াক মই জলকীয়া দুটা ভাঙি দি দিছোঁ। আৰু লগত দিম মই, এয়া হৈছে চাউলৰ গুড়ি, মই পিচি পেনাই আপোনাৰ টেমাত এনেকৈ ভৰাই থওঁ, কেতিয়াবা দৰকাৰ হ'লে আপোনাৰ ব্যৱহাৰ কৰোঁ। এইখিনি এয়া চাউল মই ধুই ৰ'দত শুকুৱাই আকৌ ধুনীয়াকৈ একদম টানকৈ শুকুৱাই তাৰপৰা খুন্দি থোৱা চাউলৰ গুড়ি এচামুচ। এচামুচে কাফি, ইয়াতকৈ নালাগে আৰু। ইয়াত দি দিলোঁ। কেতিয়াবা বইল বনালে পিঠাগুড়ি দি দিলে বৰ ধুনীয়া লাগে খাবলৈ। এতিয়া এইখিনি সিজি ল'বলৈ দিম মোৰ আগত। বন্ধুসকল, ইয়াত এতিয়া মই গাহৰি মাংসখিনি দি দিলোঁ, আৰু মাংসখিনি দি দিলোঁ। আৰু এতিয়া এইখিনি ধুনীয়াকৈ উতলি পানীখিনি শুকাবলৈ দিম। আৰু তেতিয়ালৈকে এইখিনি ঢাকনা মাৰি মই ৱেইট কৰিম। গেছত মাংসখিনি ধুনীয়াকৈ বনাই হৈ গ'ল, পানী শুকাই গ'ল। এতিয়া মই গেছটো অফ কৰি দিওঁ। আমি অকণমান আছে আৰু জান নিজান। আৰু এতিয়া পোৱালিক টেষ্ট কৰিবলৈ দিম দিবলৈ। এয়া হৈ গ'ল মোৰ গাহৰি মাংসৰ বইল ৰেচিপি। আপোনালোকে এনেকৈ বনাই চাব, খাই চাব, যদি ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। বাৰু বন্ধুসকল, আজিলৈ আহোঁ পুনৰ আকৌ নতুন এটা ভিডিঅ'টোৱে আপোনালোকৰ ওচৰত থিয় দিম। তেতিয়ালৈকে বাই বাই, শুভৰাত্ৰি।